everyone, Tabi's Little World le apnaloku swagatam janaisu. Aji Sunday aru hei babe bhabisilu olop derike uthim bole, kintu sankoi amak derike uthibo nidile, hi amak 4:30 te jokai dise aru 4:30 pora ami eneke har pai asu aru hei babe bhabilu olop vlogging koru. Kam tu ase koriboi lagibo aji Sunday babe olop lahe lahe korim aru lora bapeku logot olop koribo goise. Ketika aji dindu kiki koro aru jua kali rati ke batas special banaisilo takke ma apna lokor lokot share korim boleh bhabilo aru aji video tuma itu apa start kore dio ketika aru video tuh ekolai sabo boleh harakilo aru jadi video tuh bhal lage like kore dibo share kore dibo aru logote subscribe kore dibo napaorim মই ভাবিলো পিয়াজৰ সালাদ বনাও আৰু পিয়াজৰ সালাদৰ বাবে দুটা মিডিয়াম সাইজৰ পিয়াজ ললো পিয়াজ আমাৰ দেহৰ কাৰণে বহুত ভাল হয় ইয়াত বহুত বেনিফিটছ আছে সকলোৱে জানে তথাপি কৈছো পিয়াজত এন্টিঅক্সিডেন্টছ আছে মিনৰেলছ আছে তাৰ লগতে ই ব্লাড সুগাৰ কণ্ট্ৰল কৰাত বহুত সহায় কৰে তাৰ ওপৰি হাৰ্টৰ কাৰণে বহুত ভাল হয় সেইভাবে পিয়াজ খাব লাগে আৰু এটা দাম কিন্তু বহুত বাঢ়িছে পিয়াজৰ তথাপি কিতিয়াবা বেছিকে আনিলে মই এনেকে সালাদ এখন বনাইলো আমি দুজন মানুহ বাবেহে সালাদখন বনাব হাঁহ কৰিছো কাৰণ ইমান দাম চলি আছে আৰু সালাদৰ বাবে পিয়াজখিনি এনেকে গোল গোলকে কাটি লৈছো আৰু যদি ভাঙি যায় তেতিয়া সাইডত থৈ দিব পাৰে এনেকুৱাকে এনেকে গোল গোলকে মই কাটি লৈছো তাৰ পিছত কাটি থোৱা গোল গোলকে কাটি থোৱা পিয়াজখিনি পৰা এনেকে গোল গোল রিংস কেইটা সাইড কৰি উলিয়াই লব আৰু মাজৰ যে থাকে হেখিনি মাজৰ অংশখিনি আপুনি বেলেগ কামত ব্যৱহাৰ কৰিব পাৰিব আৰু পিয়াজৰ রিংস কেইটা যেতিয়া উলিয়াব খুব সাৱধানে উলিয়াব লাহে লাহে উলিয়াব কাৰণ ভাঙি গলে দেখিব ভাল নালাগে ইয়া দেখিছেনে মই খুব লাহে লাহে উলিয়াইছো আৰু মাজৰখিনি সাইড কৰি থৈ দিছো হেখিনি মই কিবা বেলেগ বস্তু বনালে ব্যৱহাৰ কৰিব পাৰিম আমাৰ পিয়াজৰ রিংস কেটা ৰেডি হৈ গ'ল সালাদৰ বাবে আৰু ৰৈ যোৱাখিনি বাটি এটাত সাইড কৰি থৈ দিলোঁ আৰু পিয়াজৰ এখন সালাদত আপুনি ধনিয়াও দিব পাৰে আৰু মোৰ লগত ধনিয়া নাছিলে সেইকাৰণে মই পদিনা আনিলোঁ আৰু পদিনাৰ পাতকেইটা ধুই মেলি এনেকৈ ৰেডি কৰি লৈছোঁ পদিনাৰো বহুত বেনিফিটছ আছে সকলোৱে জানে যদি কাৰোবাৰ হাই প্ৰেছাৰ আছে তেতিয়া আপুনি যদি ৰেগুলাৰ পদিনা কনজিউম কৰে তেতিয়া সোনকালে নিয়ন্ত্ৰণ হ'ব পদিনাৰ খুব ধুনীয়া স্মেল আছে গোন্ধ আছে আৰু ই খাদ্যত সোৱাদো বঢ়ায় যে পদিনাখিনি সৰু সৰুকৈ কাটি লৈছোঁ পিঁয়াজৰ লগত তাৰপিছত অলপ সৰু চামুচেৰে জিৰা গুড়ি দিছোঁ তাৰপিছত সৰু চামুচেৰে অলপ ধনিয়া পাউডাৰ দিছোঁ জলকীয়া আপুনি যিমান ইচ্ছা দিব পাৰে মই দুটা লৈছোঁ কেইটামান জালুক লৈছোঁ জালুকখিনি গুড়ি কৰি পেলাই চালাডত দি দিম তাৰপিছত কলা নিমখ লৈছোঁ কলা নিমখৰ বহুত বেনিফিটছ আছে ডাইজেশ্যনক খুব হেল্প কৰে কলা নিমখে তাৰপিছত অকণমান নেমু দিছোঁ তাৰপিছত গোটেই ইনগ্ৰিডিয়েণ্টছখিনি চামুচ এখনেৰে মিক্স কৰি লৈছোঁ আৰু এই চালাডটো যদি আপুনি খোৱাৰ আধা ঘণ্টা বা তাতকৈ অলপ বেছি আগত বনায় তেতিয়া টেষ্টটো বেছি ভালদৰে পোৱা যায় আৰু এয়া মোৰ পিঁয়াজৰ চালাড ৰেডি হৈ গ'ল এই চালাডখন আপুনি বহুত ৰেষ্টুৰেণ্টত গ'লেই পাব আৰু মই পাইছিলোঁ সেইবাবে ভাবিলোঁ ঘৰতে এবাৰ ময়ো বনাই ট্ৰাই কৰি চাওঁ ইয়াত আপুনি চিলি ফ্লেক্স দিলে আৰু বেছি টেষ্টে আহে আৰু কালাৰটোও ধুনীয়া হয় আৰু আপুনি ভাত ৰুটি পকৌৰা এইবিলাকৰ লগত আপুনি খাব পাৰে ঘৰৰ পৰা অনা শুকান মাছ আছিলে আৰু ভাবিলোঁ অকণমান শুকান মাছৰ চাটনি বনাওঁ আৰু সেইবাবে মই কি কি ইনগ্ৰিডিয়েণ্টছ লাগে কৈ আছোঁ শুকান মাছৰ চাটনিৰ বাবে আপোনাক লাগিব শুকান মাছ কেইটামান পিঁয়াজ মোৰ চালাডৰ ৰৈ যোৱা পিঁয়াজখিনিয়ে ল'লোঁ তাৰপিছত জলকীয়া ভোট জলকীয়া হ'লে বেছি টেষ্টি হয় মোৰ ভোট জলকীয়া নাছিল কিন্তু আচাৰ আছিল তাৰে আচাৰখিনিৰে অলপ মই লৈ ল'লোঁ তাৰপিছত মই ল'লোঁ আদা আৰু নহৰু অলপ নিমখ আৰু তেল আপোনাৰ পৰিমাণ অনুযায়ী ল'লোঁ এতিয়া শুকান মাছ আৰু লগতে আদা নহৰু আৰু পিঁয়াজখিনি একদম ল' ফ্লেমত অলপ ফ্ৰাই কৰি ল'ব এই কাঢ়াকৈ ভাজিব নালাগে নহ'লে তিতা লাগিব স্লাইট অকণমান ভাজি ল'লেই হ'ল এটা কথা মই আপোনালোক ক'ব বিচাৰিছোঁ যে শুকান মাছ 3 বা 5 মাহতকৈ বেছি ৰাখিব নালাগে নহ'লে অকণমান তাত বেক্টেৰিয়া জমা হ'ব পাৰে আৰু শুকান মাছত হাই প্ৰটিনছ থাকে আয়োডিন থাকে কেলছিয়াম থাকে আৰু ই বহুত হাইলি নিউট্ৰিচিয়াছ হয় সেইবাবে শুকান মাছ খাব লাগে
কিছুমান ষ্টাডিৰ মতে শুকান মাছে বহুত বেক্টেৰিয়া কঢ়িয়াই লৈ ফুৰে বুলি কয়, কিন্তু ঘৰত শুকান মাছে একো অনিষ্ট নকৰে। মাছখিনি ফ্ৰাই হোৱাৰ পিছত অলপ পানীত তিয়াই থৈ দিব, তেতিয়া তাত থকা লেতেৰাখিনি আঁতৰি যাব আৰু মাছখিনি চাটনিখিনি অকণমান লিকুইডি টাইপৰ হ'ব। তাৰপিছত গোটেইখিনি মিক্সাৰ গ্ৰাইণ্ডাৰত লৈ ল'লোঁ, জলকীয়াখিনিও মই দি দিব পাহৰি গৈছিলোঁ আৰু সেইখিনিও দি দিলোঁ। আৰু মিক্সাৰত গ্ৰাইণ্ড কৰি লোৱাৰ পিছত এনেকুৱা টেক্সাৰটো হয় আৰু পানীত তিয়াই থৈ দিয়াৰ বাবে ধুনীয়া এটা পনীয়া ধৰণৰ ফৰ্ম পোৱা গৈছে। আৰু এতিয়া আমাৰ মুখৰোচক শুকান মাছৰ চাটনি ৰেডি হৈ গ'ল। নৱেম্বৰ ষ্টাৰ্ট হোৱাৰ পৰা ঠাণ্ডা পৰিছে অলপ অলপ আৰু আমি ৰাতিপুৱাৰ ৰঙা চাহকাপ এনেকৈ খাওঁ। আমি ৰাতিপুৱা সদায় ৰঙা চাহ খাওঁ আৰু ৰঙা চাহ কাপত অলপ মেডিচিনেল বস্তু দি পেলাই খাওঁ যাতে আমাৰ হেলথটো ভালে থাকে। তাকেই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি ভাবিলোঁ। আৰু মেডিচিনেল বুলি ক'লে আমাৰ ঘৰুৱা সামগ্ৰীখিনিৰ পৰাই আমি একাপ চাহ তৈয়াৰ কৰিব পাৰোঁ। আৰু ইয়াৰ বাবে মই গৰম পানীখিনি উতলিব দি তাত চাহপাতখিনি দি দিলোঁ। ইয়াত মই আদা অলপ লৈছোঁ, সেইখিনি থেতালি পেলাই চাহত দি দিলোঁ। তাৰপিছত দুটামান তুলসীৰ পাত দিলোঁ, তাৰপিছত দুটামান জালুক গুড়ি কৰি লৈছোঁ আৰু তাত চাহত দি দিলোঁ। তাৰপিছত অলপ ব্লেক চল্ট দিলোঁ আৰু তাৰপিছত চাহকাপ যেতিয়া ৰেডি হৈ গ'ল তাত অলপ নেমু আঁতি দিলোঁ। আৰু এনেকৈ নেমু আঁতি দিলে চাহত আপোনাৰ ফেটছ কাটে, লগতে আপোনাৰ যদি কাহ চৰ্দি থাকে সেইখিনিও কাটি দিয়ে আৰু সেইবাবে মই এনেকৈ নেমু অলপ আঁতি দিওঁ। আৰু এয়া আমাৰ ৰাতিপুৱাৰ ভাগৰ চাহখিনি ৰেডি হৈ গ'ল। আৰু ছানডে মানুহজন ঘৰত আছে সেইবাবে গোটেই ঘৰটো চাফা কৰিলোঁ। আৰু এয়া দেখিছেনে, ইফালে মই ঘৰ চাফা কৰি আছোঁ, বাপেকেও কিবা কৰি আছিলে আৰু এয়া সি বিজি। তাক অৱশ্যে আমি ছুপাৰভাইজ কৰি থাকোঁ এনেকৈ খিৰিকীখনত উঠিলে, আজিকালি এনেকুৱা বান্দৰৰ নিচিনাকৈ খুবই খিৰিকীত উঠি থাকে। আৰু এইটো সময়ত ক্লাইম্বিংটো সিহঁতৰ খুব ডাঙৰ এটা এক্টিভিটি হয়, সিহঁতৰ বোনছবোৰ ষ্ট্ৰং হয়। কিন্তু আমি এটা কথা মন কৰিব লাগিব যে সিহঁতে নপৰে, কাৰণ পৰিলে বহুত বিপদ হ'ব পাৰে। দিনত তেনেকৈ বেছি ব্লগিং কৰিবৰ সময় নহ'ল, ঘৰটো চাফা কৰোঁতে এনেই অলপ ওলাই গৈছিলোঁ, তাতে এখন এনেকৈ চেলফি উঠিলোঁ। আৰু বেলেগ ক'তো ৰেষ্টুৰেণ্টত যোৱা নাই, এনেই ৰাস্তাই ৰাস্তাই আমি এনেকৈ অলপ ফুৰি পেলাই আমাৰ মনবোৰ ভাল লগালোঁ। আজিলৈ ভিডিঅ'টো এইখিনিতে সামৰিলোঁ, আশা কৰিলোঁ ভিডিঅ'টো আপোনালোকে ভাল পাব।